নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পাৰিলে মোৰ পায়ালিপক চেনেলটোলৈ সকলোকে স্বাগতম জনাই আজি আকৌ এটা নতুন কাহিনী লৈ আহিছোঁ আৰু আশা কৰোঁ আগৰ কাহিনীকেইটাৰ দৰে এই কাহিনীটো আপোনালোকে শুনি ভাল পাব। আৰু আজি কাহিনীটো হৈছে মোৰ ডাঙৰ জাজনীয়ে হেনো মোৰ সতিনী, আৰু মই এই কথাষাৰ বিয়াৰ এসপ্তাহৰ পাছতহে গম পালোঁ। এতিয়া আহক আমি কাহিনীটো শুনো আৰু কাহিনীটো কেনেকুৱা পালে জনাবলৈ একেবাৰে নাপাহৰিব। বিয়াৰ এসপ্তাহ পাছতহে গম পালোঁ মই হেনো স্বামীৰ দ্বিতীয় পত্নী, অৰ্থাৎ মই যাক ডাঙৰ জা বুলি ভাবি আছিলোঁ তেওঁ হেনো মোৰ সতিনী। আৰু এই কথাষাৰ মই এসপ্তাহৰ পাছতহে গম পাইছিলোঁ, কাৰণ যিহেতু মই যিদিনাখন এইখন ঘৰলৈ বিয়া হৈ আহিছিলোঁ সেইদিনাখন এইখন ঘৰত কোনো বিয়াৰ পৰিৱেশ নাছিল। আৰু মোৰ সন্মুখত ৰৈ থকা মানুহগৰাকীয়ে মোৰ ফালে অসহায় ফালে চাই আছিল আৰু মই তেওঁক মোৰ জীৱনৰ সকলোখিনি কথা ক'বলৈ আৰম্ভ কৰিছিলোঁ। আৰু মই তেওঁক কৈছিলোঁ যে মই মোৰ সৰুতেই মোৰ জন্ম হোৱাৰ পিছতেই মোৰ মা ঢুকাইছিল আৰু দেউতাই মোক এমাহৰ পিছতেই মোক নি মোৰ মামাহঁতৰ ঘৰত থৈ আহিছিলগৈ। আৰু দেউতাই মোক থৈ অহা এমাহৰ পিছতেই হেনো দ্বিতীয় বিবাহ কৰাইছিল। আৰু মই জনা হোৱাৰে পৰা দেউতাই মোৰ হেনো খবৰ ল'বলৈ গৈছিল আৰু মই দেউতাক কেতিয়াও দেউতাৰ ওচৰলৈ অহা নাছিলোঁ। আৰু মোৰ ককা মামা মামীৰ যত্নত মই ডাঙৰ হৈছিলোঁ। আৰু দেউতাক মই জনা হোৱাৰ পৰা যেতিয়া দেউতাই মোক খবৰ ল'বলৈ যায় মই দেউতাৰ ওচৰলৈ কেতিয়াও ওলোৱা নাছিলোঁ, কাৰণ দেউতাক মই ঘৃণ কৰিছিলোঁ। দেউতা কোনগৰাকী দেউতা, যিগৰাকী দেউতাক দেউতাৰ তলত যি তলত আমি জিৰণি লওঁ সেইগৰাকী দেউতাই মোক এৰি অকণমানি এমহীয়া কেঁচুৱাটোক এৰি নিজৰ দ্বিতীয়বাৰ সংসাৰ কৰিবলৈ কুণ্ঠাবোধ নকৰিলে আৰু তেওঁক মই দেউতাক বুলি কিয় মানি ল'ম। আৰু দেউতাক মই চোৱাও নাছিলোঁ কাহানিও। আৰু তেনেকৈয়ে এদিন মই হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হ'লোঁ আৰু তাৰপাছতে মোৰ ককাৰ আকস্মিক বিয়োগ হৈ মৃত্যু ঘটে। আৰু তাৰপাছত মামীৰ কটু কথা শুনি মই মামাৰ ঘৰত থাকিব ল'লোঁ আৰু মামাই বহুত কষ্টৰে মোক হায়াৰ ছেকেণ্ডেৰী পাছ কৰালে, অৰ্থাৎ উচ্চতৰ মাধ্যমিক শিক্ষাটো মোক মামাই শেষ কৰালে। আৰু তাৰপাছত হেনো শুনো মোৰ হেনো বিয়া, আৰু মোৰ সৰুতে মোৰ নাম ককায়ে ৰাখিছিল আদৰি, আৰু নাম যেনেকুৱা আদৰি মই তেনেকুৱা সাদৰীও আছিলোঁ। আৰু মোৰ বিয়া শুনি মই একো মানা কৰিব পৰা নাছিলোঁ যিহেতু মোৰ নিজৰ বুলিবলৈ কোনো নাই মামা মামীৰ বাহিৰে। আৰু গম পাইছিলোঁ মোৰ দৰা হেনো চহৰৰ বহুত এজন ধনী ব্যৱসায়ী আৰু মই বিশেষ একো গম পোৱা নাছিলোঁ। আৰু মোৰ বিয়াৰ পাছত মই যেতিয়া মোৰ নতুন ঘৰখনলৈ আহি দেখোঁ তাত কোনো বিয়াৰ পৰিস্থিতি নাছিল, মাথো ঘৰৰ মানুহখিনিৰ বাহিৰে আৰু এগৰাকী মই মানুহক দেখি পাইছিলোঁ। আৰু সেই মানুহগৰাকী কোন বুলি সোধাত মোৰ শাহুমাই ক'লে সেইজনী হেনো তোৰ ডাঙৰ জা, আৰু মই কথাষাৰ সঁচা বুলিয়েই ভাবি ল'লোঁ। আৰু বিয়াৰ প্ৰথম নিশা যেতিয়া মোৰ স্বামীয়ে মোক শুবলৈ কয় তোমাৰ বহুত কষ্ট হৈছে তুমি অলপ জিৰণি লোৱা বুলি মোৰ ৰুমৰ পৰা ওলাই গৈছিল, আৰু মই সহজ হ'ব পৰা নাছিলোঁ, ভাবিছোঁ তেওঁ মোৰ কষ্ট দেখি মোক জিৰণি ল'বলৈ কৈছে। ঠিক তেনেকৈ তেওঁ আৰু নেক্সট দিনাও যেতিয়া ৰাতি মোক খুৱাই তেওঁ বাহিৰলৈ যাবলৈ ল'লে তেতিয়া তেওঁ মোক কৈছিলে এই কথাষাৰ যাতে ঘৰৰ কোনেও গম নাপায়। আৰু মই একো কোৱা নাছিলোঁ। পাছদিনাখন ৰাতিপুৱা যেতিয়া ডাইনিঙত সকলোৱে চাহ খাবলৈ লওঁ তেতিয়া শাহুমাই মোক কৈছিল আদৰি মোক কিন্তু এটি খুব সোনকালে মোক এটি নাতি লাগিব। আৰু মই একো কোৱা নাছিলোঁ আৰু এই কথাষাৰ শুনা মাত্ৰকে মই যাক ডাঙৰ যা বুলি ভাবিছিলোঁ তেওঁৰ চকুৰ মই এটোপাল চকুপানী দেখিছিলোঁ। ইয়াৰ কাৰণ মই বুজি পোৱা নাছিলোঁ, এইটোৱে মই ভাবিছিলোঁ যে তেওঁ যিহেতু মাক হ'ব পৰা নাই সেইকাৰণে তেওঁৰ দুখ লাগিছে। আৰু এই সকলোখিনি পাৰ হৈ গৈছিল আৰু যেতিয়া মোৰ মানুহজন সদায় সদায় ৰাতি মোক ৰুমত অকলে এৰি বাহিৰলৈ ওলাই যায় মোৰ সন্দেহ হ'বলৈ ধৰিলে। আৰু সাত দিনৰ দিনা মই যেতিয়া মোৰ স্বামীৰ পাছ ল'লোঁ তেওঁনো সদায় ক'লৈ যায় আজি মই তেওঁক চাবই লাগিব। আৰু মোৰ মনত সন্দেহ হোৱাত মই যেতিয়া তেওঁৰ পিছে পিছে গ'লোঁ তাৰ কিছু সময়ৰ পাছত গৈ মই যেতিয়া দেখিলোঁ তেওঁ গৈ মোৰ যাক মই ডাঙৰ যা বুলি ভাবিছিলোঁ ডাঙৰ যাৰ ৰুমত সোমাই তেওঁ
ডাঙৰজাক বুকুত সোমাই তেওঁলোক দুয়ো কান্দি আছিল। আৰু ডাঙৰজাজনীয়ে কৈছিল, সদায় কিমান তুমি এনেকৈ লুকাই চুৰকৈ থাকিবা, তাইক সঁচা কথাখিনি কৈ নিদিয়া কিয়? তেতিয়া মানুহজনে কৈছিল, কেনেকৈ কওঁ মই তাইক সঁচা কথাখিনি, কোৱাচোন। আৰু তেতিয়া মোৰ মানুহজনীয়ে কৈছিল, আমি জানো এটি সন্তান এডপ্ট কৰিব নোৱাৰোঁনে? তেতিয়া মোৰ মানুহজনে কৈছিল, সন্তান এডপ্ট কৰিম বুলি মই মাক কাহানিবাই কৈছিলোঁ, কিন্তু মায়ে অন্য সন্তান কেতিয়াও অন্য সন্তানে মাক বংশ ৰক্ষা কৰিব নোৱাৰে বুলি মায়ে কৈছিল। সেইকাৰণে মাৰ কাৰণে মই তেওঁক বিয়া কৰাইছিলোঁ। আৰু আমি তেওঁলোক দুয়ো বহুত কান্দি আছিল। আৰু যেতিয়া মানুহজনে আহিবলৈ লৈছিল, তেতিয়া তেওঁ যেতিয়া মোক দেখিলে, তেতিয়া মই তেওঁক খঙত সুধিলোঁ, আপোনালোকৰ এই ভুলৰ কাৰণে মই কিয় বলি হ'ব লগা হ'ল? তেতিয়া মানুহজনে সকলোখিনি কথাই খুলি ক'লে যে মাৰ ইচ্ছাত মই তোমাক বিয়া কৰাইছিলোঁ, মাৰ কথা পেলাব নোৱাৰি, আৰু এয়া যে তুমি তাক ডাঙৰ জা বুলি ভাবিছা, অঁ তেওঁ মোৰ ডাঙৰ জা নহয়, তেওঁ মোৰ প্ৰথমা পত্নী, আৰু এয়া সকলোখিনি এয়াই সত্য। আৰু এই সকলোখিনি কথা জানি মই কেতিয়াও সেইখন ঘৰত থকা নাছিলোঁ। আৰু পাছদিনাখনে মই সেইখন ঘৰৰ ত্যাগ কৰি আহিলোঁ। আৰু মই মোৰ সন্মুখত থকা অসহায় সেই মহিলাগৰাকীক মোৰ কাহিনী, জীৱনৰ কাহিনী কৈ আছিলোঁ। আৰু মহিলাগৰাকীয়ে মোক তেতিয়া কৈছিল, বাইদেউ আপুনি কিয় আইনৰ সহায় লোৱা নাছিল, আৰু আপুনি তাৰ পৰা ঘূৰি আহি কিয় অকলে থাকিবলৈ ল'লে, আপুনি কিয় মামা মামীৰ ঘৰলৈ ঘূৰি যোৱা নাছিল? আৰু তেতিয়া মই মানুহগৰাকীক ক'লোঁ যে মই আৰু ঘূৰি আহি মই মোৰ মামা মামীক কেতিয়াও বোজা হ'ব বিচৰা নাছিলোঁ, আৰু যিহেতু মোৰ আৰু নিজৰ বুলিবলৈ কোনো নাই, যাক আপোন ভাবি মই সেইখন ঘৰলৈ গৈছিলোঁ, অৰ্থাৎ মানুহজনকে আপোন বুলি মই সেইখন ঘৰত থাকিম বুলি গৈছিলোঁ, আৰু তেওঁৱে যেতিয়া মোৰ নহয় আৰু মই সেইখন ঘৰত মোৰ কোনো প্ৰয়োজন নাছিলে, আৰু সেইকাৰণে মই গুচি আহিছিলোঁ, আৰু আইনৰ সহায় মই লোৱা নাছিলোঁ। আৰু মই আপোনাক মোৰ জীৱনৰ কাহিনীটো ক'লোঁ বুলি মই সেই মানুহগৰাকীক ক'লোঁ। আৰু এতিয়া মই অকলেই যথেষ্ট সুখী। আৰু মই তেওঁক মই সেই অসহায় মানুহগৰাকীক কৈছিলোঁ যে মানুহৰ জীৱনত আটাইতকৈ ভয়ানক শব্দটো কি জানেনে বাইদেউ? মানুহৰ জীৱনত আটাইতকৈ ভয়ানক শব্দটো হৈছে অকলশৰীয়া হৈ জীৱন নিৰ্বাহ কৰা আৰু প্ৰেমহীন হৈ জীয়াই থকাটো। সেই দুটা বস্তু লৈয়ে মই জীয়াই থাকিছোঁ। আৰু মোৰ নামটো ককাই জানো কিয় আদৰি ৰাখিলে মই নাজানো, মোৰ নামটো কষ্টহে হ'ব লাগিছিল, কাৰণ মই জন্মৰ পৰা মই সুখৰ মুখ দেখিয়েই নাপালোঁ আৰু দুখতেই মোৰ জীৱনটো শেষ হ'ব। আৰু বন্ধু বান্ধৱীসকল, আজিৰ কাহিনীটো আছিল ইমানেই। আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, আৰু আজিলৈ আহিছোঁ।